বিভিন্ন অভিজ্ঞতা মই কৰিছো আহৰ যাও এবে মই পুৰুষোত্তম ক্ষেত্ৰলৈ
বলা ভাইহঁত নিজ নিজ কৰ্মত অগ্ৰসৰ কিন্তু মনত ৰাখিবা ধৰ্মৰ পৰা যেন কদাপিতো নোহোৱা বিচৰিত সুমধুৰ কৃষ্ণ নামেৰে আমাৰ অভেদ্য কবচ তেন্তে বলা ভাইহঁত বলা দাদা দিনমণি দিনহীন কৰ্ণৰ দেৱতা লোৱা মোৰ সহস্ৰ প্ৰণাম তেজ দিয়া শক্তি দিয়া বল বীৰ্য দিয়া প্ৰভু
অনন্ত অসীম জন্মৰ কাহিনী মোৰ কোনেও নাজানে জন্মিছো যদিও তোমাৰ এই আশীৰ্বাদ দেৱ বিদ্যালয় তথাপিতো পদে পদে উপেক্ষিত নিৰ্যাতিত হৈ পৰে এই কৰ্ণৰ জীৱন পিতৃ পিতৃ তুমি দিব্যজ্যোতি উত্তৰ মাতণ্ড উদ্ভাসিত হয় বিশ্ব তোমাৰ এই জ্যোতিৰে আৰু মই পুত্ৰ ভজন সংসাৰৰ অভিশপ্ত কৰ্ণ কৰ্ণ পুত্ৰ কৰ্ণ কোন তুমি দেৱী আচম্বিতে উপস্থিত হৈ পুত্ৰ বুলি শুনালাহি মধুৰ বচন যেই কি নোহোৱা তুমি জানিব নাই প্ৰয়োজন পিতৃ পূজা শেষ হ'ল মোৰ থিয় দিছাহি যেতিয়া সন্মুখত মোৰ বাকী থকা ফুলৰ অঞ্জলি চৰণত দিলো উপহাৰ মাতৃৰূপে কৰিবা গ্ৰহণ লোৱা পুত্ৰ হিয়া ভৰা আশীৰ্বাদ মোৰ কুন্তি মই পাণ্ডৱ জননী তুমি পুত্ৰ শ্ৰেষ্ঠ পাণ্ডৱৰ কেশোদীপ্ত সূৰ্যৰ নন্দন কুন্তি মই সঁচাকৈয়ে জননী তোমাৰ সৌভাগিনী মাতৃয়ে তোমাক ল'ব বিচাৰিছে আজি কুকুঠাৱতী মাতৃ তুমি পঞ্চ পাণ্ডৱৰ সেই নিমিত্তে জগতৰ পাইছা বন্দনা কিয় দেৱী উপজাচি আহি এই ভাগ্যহীন নিক্ষীণ কৰ্ণক যাচি দিছা মাতৃত্ব তোমাৰ মইতো বিচৰা নাই সেই অধিকাৰ তেনে আশা দিয়া নাই হৃদয়ত স্থান যোৱা দেৱী লৈ মোৰ ভক্তিৰ অঞ্জলি মাতৃ হৈ পঞ্চ পাণ্ডৱৰ গৌৰৱিনী হৈ থকা দূৰতে উজাৰি সুত পুত্ৰ মই ৰাধাৰ তনয় নাচাপিবা কাষ মোৰ কৰিছো মিনতি অভিমান এৰি দিয়া পুত্ৰ যিমানে এই সৰু বুলি ভাবি আছা নিজকে মনত নোহোৱা সিমান সৰু ডাকা কৰ্ণ তুমি ভুৱন বিখ্যাত সিমান তীৰ্থৰে শস্যহী তোমাৰ শ্ৰেষ্ঠ তুমি শ্ৰেষ্ঠ পাণ্ডৱৰ সেই কথা জগতে নেজানে আৰু নিবিচাৰো আজিও জনাব সুত পুত্ৰ মই অধীৰত ৰাধাৰ তনয় এই মোৰ উপযুক্ত পৰিচয় লাভ কৰি তুমি মোক কুমাৰী কালত লুকুৱাই কলংকৰ পূজা মাতৃ হৈ জনম দায়নী অতি নিপুণ ভাৱে বিকৰ দিলা নদীৰ গৰ্ভ নেভাবিলা সেইদিনা অলপো মনত মাতৃ হৈ নিজ হাতে ৰাক্ষসী বেশেৰে কি শাস্তি দিলে পুত্ৰক তোমাৰ বাৰু যোৱা কথা হৈ গ'ল সেইবোৰ পাহৰা কাহিনী কিন্তু আজি কিয় আহিছা জননী বুৱা বকুইছা কিয় কৰ্ণৰ আগত স্নেহৰ মন্দাকিনী ধাৰ মেলি দিছা কিয় মমতাৰ দুগ্ধধাৰ ভুল মোৰ দুখ মোৰ কৰিছো স্বীকাৰ লুকুৱা কলংক মোৰ উচ্চ কণ্ঠে জগতত কৰিম প্ৰচাৰ শুনিলে কাহিনী হে কৰ্ণৰে যশস্যা হ'ব
তাৰ বাবে মাতৃ হ'ল আজি বহুত পলম। তথাপিও দুখ মই নিদিওঁ তোমাক। দুখ মোৰ নিজ অনিষ্ট। মই পুত্ৰ চিৰ ভাগ্যহীনা। নুটুকিবা চকুলো জননী। পুত্ৰ হৈ মাতৃৰ চকুলো নোৱাৰ যে চাব স্থিৰ হৈ। এতিয়াও কোৱা যদি দিবলৈ সত্য পৰিচয় প্ৰঞ্চ ভাত্ৰা আহিব নোৱাৰি। যুধিষ্ঠিৰে আঁঠু ল'ব তোমাৰ আগত। জ্যেষ্ঠ তুমি পঞ্চ পাণ্ডৱৰ। নেলাগে মাতৃ, সিমান সৌভাগ্য। মৰ্ত্যৰ মানৱ মই নহওঁ দেৱতা। না কিবা মোৰ আগত সৰগ নন্দনৰ ছবি। তাৰ কৰুণাবৰত লাভ কৰি ৰাজপথ অতুল সম্পদ। সমাজত লভিত স্বীকৃতি। সেইবাবে কৌৰৱৰ সীতাতাংকী হৈ ভাৰত যুদ্ধত মই অস্ত্ৰ তুলিম। নালাগে দৈৱ বল, নিবিচাৰো ভাগ্যৰ সহায়। আছে মোৰ বাহুবল, আছে মোৰ পুৰুষত্ব পৰায়ত্ত হৈ। যাৰ সহায়ত অধিকাৰ কৰিলাম জগতত নিজ প্ৰাপ্যৰ স্থান। হে জননী, তথাপিও কওঁ মই তোমাক, ৰবা তুমি চিৰকাল পঞ্চ সন্তানৰ মাতৃ হৈ। কোৱা পুত্ৰ, কি ভৰসা আছে তোমাৰ কথাৰ? মহাবীৰ তোমাৰ হাতত পাণ্ডৱৰ হ'ব জানো নিস্তাৰ? অৰ্জুনহে একমাত্ৰ প্ৰতিদ্বন্দ্বী মোৰ। কৰিছো প্ৰতিজ্ঞা মই অৰ্জুন বধৰ। বাকী পাণ্ডৱৰ কোনো অনিষ্ট নহয়। শুনি প্ৰতিশ্ৰুতি তোমাৰ সন্তোষ লভিলো মন। কিন্তু পুত্ৰ হৰচুনো নৰমনে জীয়াই। সেই কথা কোনেও নাজানে। অৰ্জুন যদি থাকে কৰ্ণ নাথাকিব। থাকে যদি মহান কৰ্ণ, অৰ্জুনৰ নিস্তাৰ নহব। যোৱা মাতৃ, পঞ্চপুত্ৰ যেনে তেনেই থাকিব তোমাৰ। হয় যদি বিধি লিপি তেনে কোনে হাই কৰিব খণ্ড। আহিছিলা মাথো পাণ্ডৱৰ হিতৰ বাবে, আৰু তাকে পাই গুচি গলা তুমি। তাৰ লগে লগে উপেক্ষিত কৰ্ণক তোমাৰ নেজানিলা কি দান দিলা উপহাৰ। ৰাক্ষসী জননী মাতৃ হৈ পুত্ৰৰ আগত মেলি দিলা মৃত্যুৰ দ্বাৰ। Bye.
বাৰে পৰাজয়ৰ প্ৰাণী কত চেষ্টা কৰিলো হে পাণ্ডৱক পৰাজিত কৰিবলৈ তথাপিতো পৰাজিত কৰিব নোৱাৰি এতিয়া কোৱা মামা কিদৰে কৰিম পৰাজয় ময়ো তাকেই ভাবি আছো লাগি এটি জুতিকালি হঠাৎ কৌৰৱ প্ৰায় শেষ হ'ল। একুটি সৈন্য জানো পাণ্ডৱক বিনাশ কৰিব পাৰিম? পাৰিম মামা চলে বলে কিংবা কৌশলকাৰী হলেও এই কুট করে কৃষ্ণ বধ করিয়া করিলে আমার সকল চেষ্টা সফল হব মামা কৃষ্ণক চিনানো কিন্তু বৰ কঠিন। চিনার নয় প্রয়োজন যুদ্ধক্ষেত্র দায়িত্ব বধ করিব লাগিব মহারাজ ভাবিবৰ নাই প্ৰয়োজন অতি শীঘ্ৰে যুদ্ধৰ বাবে হম আগ্ৰহৰ। মহাৰাজ চিন্তা কৰিলে আৰু কি লাভ হ'ব? যুদ্ধযাত্ৰা কৰা হওক যুদ্ধতে সকলো হ'ব। যুদ্ধযাত্ৰা এৰা ঠিকেই কৈছা কি বচাৰ্য ঠিকেই কৈছা ঠিক ভাগিম মন মাৰি থাকিলে আৰু কি লাভ হ'ব? অনিষ্ট দীৰ্ঘ আছে কি বচ্চা হ'বই গতিকে চিন্তা কৰাৰ নাই প্ৰয়োজন। বুজিছো মামা চিন্তাৰ নাই প্ৰয়োজন সভাসকল দাদা আজিৰে সভাই মানতে ভংগ কৰা হওক ভাল মহাৰাজ সহ্য কৰিব মানে মোৰ আজন্মৰ সাধনাৰ সফলতা দুৰ্যোধন তুমি কি বেদাৰ কৰাৰ কথাই কৈছাই হল্য আজি মোৰ বুকু ভাগি গ'ল চকুৰ আগত অন্ধকাৰ দেখিছো মোক কি শুনাবাহি হল্য মোক কি শুনাবাহি সচ্চা নহ'ল
Aku